ভূতৰ বাবে লখিমপুৰত সংঘটিত হ'ল ঘটনা। 80 ঊৰ্ধৰ লোক এজনক ঘপিয়ালে যুৱকে। মঙ্গলবাৰে লখিমপুৰৰ ঢেকিয়াজুলিত সংঘটিত হ'ল ভয়ংকৰ কাণ্ড। ভূতৰ সন্ত্ৰাসতেই আতংকিত উৎপল দত্ত নামৰ যুৱকজনে ঘপিয়ালে 80 ঊৰ্ধৰ গোপাল ভূঞাক। উল্লেখ্য যে হৰেণ দত্ত নামৰ লোকজনৰ ঘৰত দীৰ্ঘদিনৰ পৰা ভূতে উপদ্ৰৱ চলোৱাৰ এক অন্ধবিশ্বাস বিয়পি পৰিছিল। অশৰীৰী আত্মাই প্ৰায়েই ঘৰটোত শিলগুটি দলিওৱা বুলি বিশ্বাস কৰিছিল পৰিয়ালটোৱে। বিগত বহু বছৰ ধৰি আতংকিত পৰিয়ালটোৱে অৱশেষত গোচৰ ৰুজু কৰিছিল ভূতৰ আতংকৰ বিৰুদ্ধে। লগতে আতংকিত পৰিয়ালটোৱে গাঁৱৰ বহু লোকক ভূত মেলি দিয়াৰ সন্দেহ কৰি আহিছিল আৰু এই সন্দেহতেই গাঁৱৰ বহু লোকৰ বিৰুদ্ধে এজাহাৰো দিছিল থানাত। অৱশেষত ভূতৰ এনে সন্ত্ৰাসৰ বাবেই নামঘৰৰ পৰা আহি থকা অৱস্থাত দাৰে ঘপিয়ালে আতংকিত পৰিয়ালৰ উৎপল দত্তই গোপাল ভূঞাক। ইয়াৰ পিছতেই অভিযুক্তৰ বাসগৃহ আক্ৰমণ কৰি লণ্ডভণ্ড কৰি জ্বলাই দিয়ে স্থানীয় ৰাইজে। আনকি অগ্নিনিৰ্বাপক বাহিনীকো সোমোৱাত বাধা দিয়ে স্থানীয় ৰাইজে। কিন্তু বিশাল আৰক্ষী বাহিনীৰ সহযোগত অগ্নিনিৰ্বাপক বাহিনীয়ে জুই নুমাবলৈ সক্ষম হয়। এই ঘটনাক লৈ লখিমপুৰত চৌদিশে বিৰাজ কৰিছে চাঞ্চল্য। ভূতটো এইটো মিছা কথা, এই ল'ৰাটোৱে নিজেই গৈ টিঙৰ ওপৰত শিলগুটি দলিয়াব আৰু ভূত হয় বুলি কয়। এই ৰাতি সন্ধিয়া লগাই শিলগুটি দলিয়াই থাকে, কিবা কৰে আৰু এইখিনি কাষৰ বুঢ়া মানুহটোক হাৰাশাস্তি কৰে। বুঢ়া মানুহটোৱে শিলগুটি দলিয়াই বুলি বুঢ়া মানুহটোক পাঁচবাৰমান থানালৈ নিলে। থানালৈ নি ৰেপ কেছতো ভৰাই পেলাই বুঢ়া মানুহটোৱে বহুত টকা ভৰি এতিয়া ঘৰত আছে মাত্ৰ। এতিয়াও সৈয়াত কাটা যাব লগা লাগে উপায় নাপায় বুঢ়াটোৱে। কাটা যাব লগাৰ পিছত সিদিনাখনো অলপ দিনৰ আগত আকৌ শিলগুটি দলিয়াই ডাঙৰ ডাঙৰ শিলগুটি বুঢ়াটো গালে। সিহঁত এই পৰিয়ালটোৱে মানে সিহঁতৰ ঘৰত ভূত মেলি দিয়া বুলি যাকে তাকে সন্দেহ কৰে, যাকে তাকে সন্দেহ কৰে চব। কিন্তু এইবোৰ ভাবা নাই, একো নিজে চব কৰে, কাকো কোনো এই মানুহঘৰত কোনো মানুহ নাহে। তেনেকৈ মানুহৰ লগত মানে সমাজৰ লগত ভাল নহয়। মানুহঘৰত সমাজৰ কোনো মানুহ নাহে, তেখেতলোকো সমাজৰ লগত কোনো নাযায়। মানুহ যোৱাৰ কাৰণে এই মানুহটোৱে নিজে চব ভাওনা কৰি কৰি ল'ৰাটোকো কৰি কৰি এতিয়া সেই অকণমানি ল'ৰাটোৱে সেইহেন বুঢ়া মানুহটো কাটিবলৈ কম সাহস পাইছেনে? কাৰ পৰা পাইছে এইটো হাঁহ? বাপেকৰ পৰা হাঁহ পাইছে। বাপেকে এইটো যদি হাঁহ নিদিলেহেঁতেন এইটো হাঁহ কেতিয়াও কৰিব নোৱাৰিলেহেঁতেন। এইটো আইনে এই পদক্ষেপটো হাতত লওক, যাতে এই মানুহঘৰ আমাৰ ইয়াৰ পৰা উঠাই নি ক'ত বহুৱাই তেখেতলোকৰ সিদ্ধান্ত এইটো আইনে লওক। আমাৰ গোটেই ৰাইজে এইটো আমি ৰাইজ আইনৰ ওচৰত আমি অনুৰোধ কৰিছোঁ যাতে এইটো আইনে আমাক সিদ্ধান্ত দিয়ক, এইটো আইনে লওক। এতিয়া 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 ল'ৰাটো ধৰা পৰিছে নেকি? ল'ৰাটো ক'ত? ল'ৰাটো এতিয়া ক'ত গ'ল পাতা নাই। বুঢ়া যিটো বাপেকক বাপেকক উঠাই নি মানে এতিয়া আমাৰ ছাৰে উঠাই লৈ গুচি গৈছে থানালে। আৰু ল'ৰাটো ক'ত গ'ল আমি কাটিছিলে, তাৰ নামটো কি আছিলে? উৎপল দত্ত। গোপাল ভূঞা, হয় গোপাল ভূঞা, তেখেত অৱসৰ শিক্ষক আছিলে। তেখেতে কাকো একো জগত নামঘৰৰ পৰা আহি আছিলে, নামঘৰৰ পৰা আহি জাষ্ট পাইছিলে সেই নামঘৰ। নামঘৰ পৰা ওলাইছে, ওলাই আনোতে সি সেইখিনি ৰাস্তা হাবি কাটি আছিলে। হাবি কাটি থাকোঁতে এই 16খন গাঁৱৰ তেখেত সভাপতি, এটা আঞ্চলিক ভাগৱত সভাপতি, সেইজন মানুহ কোনো কাৰো লগত একো মতানৈক্য নহয়, তেনেকুৱা এজন মানুহক দায়ে ঘপিয়াই মানে হেৰি কৰিছে, সেইজন মানুহক কেনেকৈ ৰাইজে থাকিব পাৰে? লখিমপুৰৰ পৰা জিয়াউলৰ ৰিপৰ্ট, PI News।